মুখ্যমন্ত্ৰীজনৰ আমাৰ অৰ্কিড পাৰ্কখনৰ ওপৰতো চকু পৰে। সঁচাকে যদি মুখ্যমন্ত্ৰীজনে মোক ফোন এটা কৰি বা এখন চিঠি দি মোক কয় যে অৰ্কিড পাৰ্কখন চৰকাৰক লাগে বা মুখ্যমন্ত্ৰীক লাগে, তেতিয়াহ'লে মই একেদিনাই অৰ্কিড পাৰ্কখন দি দিম। আৰু যদি মুখ্যমন্ত্ৰীজনে কয় যে নাই মোৰ সম্পত্তি মই এৰিব নোৱাৰোঁ, কিন্তু অখিল গগৈয়ে কাজিৰঙা অৰ্কিড পাৰ্কখন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পাৰ্কখন দি দিব লাগে, তেতিয়াও মই দি দিম। অৰ্কিড পাৰ্কখনৰ মোহ সোমাইছে ন, এতিয়া অৰ্কিড পাৰ্কখনো লাগে, তেওঁকতো সকলো সম্পত্তিবিলাকেই লাগে নহয় জানো। খালি এটাই কথা যে অৰ্কিড পাৰ্কখন যাতে তেওঁ পত্নীৰ নামত কৰি নেপেলায়। আৰু কৈছে যে আমাৰ বাগান আছে, ক'ত বাগানটো ক'ত আছে, বাগানটো দেখুৱাই দিব লাগে মুখ্যমন্ত্ৰী। আৰু কৈছে যে অখিল গগৈ ঘৰটো সবেই দেখিছে, অখিল গগৈ ঘৰটোত এতিয়াও পানী পৰে। আমি দেখিছিলোঁ যে প্ৰফুল্ল মহন্তক ইমান মানুহে, প্ৰফুল্ল মহন্ত ডাঙৰীয়া তেখেতক কিমান মানুহে মৰম কৰি শাসনলৈ আনিছিল, তাৰ পাছত তেখেতৰ সাংঘাতিক ধৰণৰ কেলেংকাৰী আৰু তেখেতৰ পৰিয়ালৰ যি আপোনাৰ পৰিয়ালৰ যিবিলাক কাণ্ড ঘটিলে, মাটি দখল। এতিয়া অসমৰ মুখ্যমন্ত্ৰীজনৰ পত্নীয়ে এফালৰ পৰা যিধৰণে গোগ গ্ৰাখে অসমৰ বিভিন্ন ঠাইত মাটি দখল কৰিবলৈ লৈছে, মাটি কিনিবলৈ লৈছে, মাটি গোগ গ্ৰাখে মানে এনেকৈ ল'বলৈ লৈছে, যে অসমীয়া মানুহ আজি শংকিত যে সঁচাকৈ অসমৰ মাটি, অসমৰ মানুহৰ মাটি অসমৰ মুখ্যমন্ত্ৰীজনৰ পৰিয়ালৰ হাতত আজি নিৰাপদ নহয় নেকি। যেনেকৈ আজি আগতে আমি সৰু হৈ থাকোঁতে জয়ন্ত হাজৰিকা নামৰ চালফাজন যে আছিলে, সেই চালফাজনৰ নামটো কৈ আমাক ভয় খুৱায় স্কুলত থাকোঁতে, আমাক এই জয়ন্ত হাজৰিকা আহিছে, আমি সকলোৱে ঘৰৰ ভিতৰত সোমাই যাওঁ। ঠিক তেনেকৈ এতিয়া এনেকুৱা হৈছে যে প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট বা ৰিণিকী ভূঞা শৰ্মাৰ নামটো শুনিলে এতিয়া অসমৰ মানুহে ভয় খাবলৈ লৈছে যে আমাৰ মাটিও তেওঁলোকে কাঢ়িব নেকি। কালি মুখ্যমন্ত্ৰীজনে মোক কৈ আছে, মোৰ কথা কৈ আছে, মই সংবাদ মাধ্যমক কৈ আছে যে অখিল গগৈ আপোনাৰ কি কয় আপোনাৰ অৰ্কিড পাৰ্ক আছে, অৰ্কিড পাৰ্ক আছে বুলি কৈছে। তেওঁ এই কথা কৈছে যে অখিল গগৈ বোলে অৰ্কিড পাৰ্কত চেলফি উইথ অখিল গগৈ লিখা আছে বুলি কৈছে। ক'তনো বাৰু চেলফি, চেলফি মানে আপোনাৰ ক'তনো বাৰু চেলফি উইথ অখিল গগৈ বুলি অৰ্কিড পাৰ্কত আছে, তেওঁ নহাৰ কাৰণে নাজানে, তেওঁক বেলেগে মিছা মিছা তথ্য দিছে। গতিকে বেলেগে দিয়া তথ্যৰ ওপৰত ভিত্তি কৰি অসমৰ মুখ্যমন্ত্ৰীজনে এনেকুৱা ধৰণে এজন বিৰোধী সদস্যৰ ওপৰত এনেকৈ আক্ৰমণ কৰাটো ভুল হৈছে। ক'ত চেলফি উইথ অখিল গগৈ বুলি ক'ৰবাত তাত পোষ্টাৰ লিখি থোৱা আছে নেকি, এক নম্বৰ। দুই নম্বৰ, মুখ্যমন্ত্ৰীজনে কৈছে যে অৰ্কিড পাৰ্কখন মোৰ, সেইখন অৰ্কিড পাৰ্কখন মোৰ নহয়, অৰ্কিড পাৰ্কখন এখন ৰাজহুৱা অনুষ্ঠান, অৰ্কিড পাৰ্কখন এখন সমবায় সমিতি, অৰ্কিড পাৰ্কখন ষ্টেট লেভেল অসম চৰকাৰৰ ৰাজহুৱা অনুষ্ঠান এটা, সমবায় সমিতি বিভাগৰ অন্তৰ্গত, তাৰ সকলো হিচাপ নিকাচ অসম চৰকাৰৰ সমবায় বিভাগে কৰে, মই মাত্ৰ তাত বিনামূলীয়া অবৈতনিক চেয়াৰমেন, তাৰ বাহিৰে একো নহয়। এতিয়া মুখ্যমন্ত্ৰীজনে কৈছে যে তেওঁলোকক লাগে অৰ্কিড পাৰ্কখন আৰু মই তাৰ উপদেষ্টা হ'ব লাগে, তাৰমানে মুখ্যমন্ত্ৰীজনৰ আমাৰ অৰ্কিড পাৰ্কখনৰ ওপৰতো চকু পৰে। সঁচাকৈ যদি মুখ্যমন্ত্ৰীজনে মোক ফোন এটা কৰি বা এখন চিঠি দি মোক কয় যে অৰ্কিড পাৰ্কখন চৰকাৰক লাগে বা মুখ্যমন্ত্ৰীক লাগে, তেতিয়াহ'লে মই একেদিনাই অৰ্কিড পাৰ্কখন দি দিম। কিন্তু একেটা সময়তে মই মুখ্যমন্ত্ৰীৰ প্ৰতি আহ্বান জনাইছোঁ যে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে ৰাজহুৱাভাৱে তৈয়াৰ কৰা আমি অৰ্কিড পাৰ্কখন দি দিব খুজিছোঁ চৰকাৰক। মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ পৰিয়ালে কেৱল পলিটিক্স কৰি কেৱল ৰাজনীতিত থাকি ৰাজনৈতিক ব্যৱসায় হিচাপে লৈ অসমত যিমান সম্পদ কৰিছে, যিমান সম্পত্তি কৰিছে, বাগান তিনিখন এতিয়ালৈকে নাম থকা আৰু নাম নথকাও বাগান আছে, নাম থকা তিনিখন বাগান, আটাইতকৈ অসমৰ ডাঙৰ স্কুল, চাৰিওফালে অসমৰ মাটি, জাহাজৰ পৰা আৰম্ভ কৰি বহুত কিবা কিবি ব্যৱসায়, তো আপোনাৰ কাঞ্চনজুৰি বাগানত আপোনাৰ কি কয় ফাইভ ষ্টাৰ ৰিজৰ্ট, এই আটাইবিলাক বস্তু যদি ৰাজহুৱা কৰি দিবলৈ প্ৰস্তুত হয় মুখ্যমন্ত্ৰীজন, তেতিয়াহ'লে মই এক ছেকেণ্ডত অৰ্কিড পাৰ্ক চৰকাৰক দিব খোজোঁ। আৰু যদি মুখ্যমন্ত্ৰীজনে কয় যে নাই মোৰ সম্পত্তি মই এৰিব নোৱাৰোঁ, কিন্তু অখিল গগৈয়ে কাজিৰঙা অৰ্কিড পাৰ্কখন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পাৰ্কখন দি দিব লাগে, তেতিয়াও মই দি দিম, তাৰ পাছতো মই দি দিম। খালি মুখ্যমন্ত্ৰীয়ে মোক ডাইৰেক্টলি ফোন কৰি কওক, নহ'লে বা মুখ্যমন্ত্ৰীয়ে মোলৈ এখন ৰাজহুৱাকৈ চিঠি দিয়ক মোলৈ যে অৰ্কিড পাৰ্কখন লাগে, তেওঁ আমি দি দিম। অৰ্কিড পাৰ্কখনৰ মোহ সোমাইছে ন, এতিয়া অৰ্কিড পাৰ্কখনো লাগে, তেওঁকতো সকলো সম্পত্তিবিলাকেই লাগে নহয় জানো। খালি এটাই কথা যে অৰ্কিড পাৰ্কখন যাতে তেওঁ পত্নীৰ নামত কৰি নেপেলায়, অৰ্কিড পাৰ্কখন যেন তেওঁ কোনোবা ব্যক্তিগত প্ৰতিষ্ঠানক দি নিদিয়ে। আৰু কৈছে যে আমাৰ বাগান আছে, ক'ত বাগানটো ক'ত আছে, বাগানটো দেখুৱাই দিব লাগে মুখ্যমন্ত্ৰীক। আৰু কৈছে যে অখিল গগৈ ঘৰটো সবেই দেখিছে, অখিল গগৈ ঘৰটোত এতিয়াও পানী পৰে, গুৱাহাটীত যিটো ঘৰ আছে নহয়, আৰু সেইটো মোৰ ঘৰ নহয়, অসমৰ কি কয় তেওঁ